নাও পেডেল মারি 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 ও ঘন্টি নাও চলাই যা। হেল্ল' গাইজ, ৱেলকাম গাইজ টু মাই ইউটিউব চেনেল। পুনৰ স্বাগতম জনাইছোঁ ইউটিউব চেনেল সকলোকে। চ' আজি ব্লগটো মানে আপোনাক নতুন জেগা এটা দেখাবলৈ যাওঁ, কাৰণ আমাৰ গোলাঘাটত দুটা জেগা আছে, এটা জগীবি এটা আৰু এটা নতুন খুলিলে মেলামৰা ইক' টুৰিজম পাৰ্ক বুলি এটা নতুনকৈ খুলিছে লকডাউনৰ সময়তে। মানে লকডাউন হৈ আছিলে তেতিয়া মানে যাব পৰা নাছিলে, এতিয়া খুলি দিলে যাওঁ আপোনালোকক দেখাওঁ। পূৰা নিজান সুন্দৰ পৰিৱেশ, শান্তশিষ্ট পৰিৱেশ তেনেকুৱা আছে, আমাৰ গাঁৱৰ পৰিৱেশৰ মাজতে আছে। চ' দেখা বুলি ভাবিছোঁ আপোনালোকে যাওঁ সোনকালে আপোনালোকে, আৰু বতৰো খুব ডাৱৰীয়া কৰিছে, ভাল লাগিব গৈ। আৰু বলক আজি ভিডিঅ'টো সোনকালে আৰম্ভ কৰোঁ আপোনালোকে বলক। আৰু লগতে নেক্সট ভিডিঅ' দেখিছিলে যে মোৰ মানে ৱাটাৰফল গৈছিলোঁ আপোনালোকক দেখুৱাইছোঁ ধুনীয়াকৈ, মানে মোৰ মোবাইলটো চুইচ অফ হৈ গৈছিলে, এক্সট্ৰা মোবাইল নাই, ল'ৰাৰ লগতো মোবাইল আছিলে কাৰণে মই বাচিলোঁ, মানে তাৰ মোবাইল দি ভিডিঅ' শ্বুট কৰি আপোনালোকক সম্পূৰ্ণ দেখালোঁ শেষৰলৈকে। চ' লগতে 1K ছাবস্ক্ৰাইবাৰ সম্পূৰ্ণ হৈ গ'লে মই মোবাইল এটা ল'ম, লগতে একশ্যন কেমেৰাটো ল'ম, লগতে মটৰ ব্লগ আৰম্ভ কৰিম। চ' আপোনালোকৰ ছাপৰ্টত যদি ছাবস্ক্ৰাইবাৰ হৈ যায় 1K, ত' মানে মটৰ ব্লগ সোনকালে সোনকালে আৰম্ভ কৰিম আপোনালোকৰ ছাপৰ্টত। আৰু যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰি দিব, ভিডিঅ'টো ভাল পালে লাইক কৰিব, বেয়া পালে ডিছলাইক কৰিব পাৰে আপোনাৰ কথা। চ' ব'লক সোনকালে সোনকালে ভিডিঅ'টো আৰম্ভ কৰোঁ, মানে যাওঁ, বৰষুণ নিদিলে নিদিয়া আগত মানে গৈ আহোঁ, চাওঁগৈ আপোনালোকলৈও দেখাওঁ, ব'লক ময়ো চাওঁগৈ, ব'লক ব'লক ব'লক। এতিয়া আমি মেনামৰা কলেজৰ ওচৰত পাই গ'লোঁ, কলেজৰ পৰা বেছি দূৰ নহয়, পামগৈ অলপ পিছত, মানে বেছি দূৰ নহয় ইয়াৰ পৰা, ত' চাই থাকক ক'ত নাযাব। চ' গাইজ, আমি পালোঁহি, দেখিছে মেনামৰা ইক' টুৰিজম পাৰ্ক চেণ্টাৰটোলৈ পাই গ'লোঁহি। এতিয়া আমি যাওঁ ভিতৰলৈ, সোমাওঁগৈ, বেছি দেৰি পলম নকৰি সোনকালে সোনকালে যাওঁ আপোনাৰ পাৰ্কখনলৈ, মেইন পাৰ্কখনলৈ দেখাওঁগৈ, ব'লক সোনকালে সোনকালে গৈ আছোঁ তালৈকে। এতিয়া আমি পালোঁহি মেইন পাৰ্কখনলৈ, এইটো যে পাৰ্কখনৰ গেটটো, গেটটোৰ ভিতৰত সোমাই যাব লাগিব, টিকেট কাটিব লাগিব চাগে, টিকেট এতিয়া কেইটকা কি লয়। চ' ভিতৰত সোমাই চাওঁগৈ মানে পৰিৱেশটো, তাৰপিছত দেখাইছোঁ, চাই থাকক আপুনি সকলোকে, ক'তো স্কিপ নকৰিব। এতিয়া ভিতৰলৈ আমি সোমাইছোঁ, এণ্টি কৈছোঁ আৰু সেইখিনি মানুহ চানুহ বহি আছে, টিকেট কাটিব লাগিব চাগে। চ' চাই থাকক, স্কিপ নকৰিব, গৈ আছোঁ ভিতৰলৈ, টিকেট চিকেট কাটি আপোনাৰ লগত ভিতৰত দেখাই আছোঁ কি আছে কি নাই। চ' এতিয়া আমি টিকেট কৰিলোঁ, টিকেটৰ দাম এনেই এজনৰ 10 টকাকৈ, আৰু লগতে যদি নাও উঠে এজনৰ 20 টকাকৈ, তাৰ দিব্য মই আমাৰ 3টা কাটিলোঁ, নাওটো উঠিমগৈ, বহুত ধুনীয়া দেখিছে, মানে বিল টাইপৰ হৈছে আৰু, বিল আৰু চাওঁ বলক ভিতৰডোখৰ একদম আপোনালোকক দেখাই দিওঁ, সুন্দৰ পৰিৱেশ, একেবাৰে যোগীবাৰী প্লেচৰ নিচিনাই, সান্দহিষ্ট নিজান পৰিৱেশ দেখিছে একদম চাৰিওপিনে, বা দলঙো একে ছেম একেই, আৰু ইয়াত চিলড্ৰেন পাৰ্কৰ নিচিনাই হৈছে আৰু, খুব ভাল, মানে খুব হাঁহ হুলস্থুল নাই পৰিৱেশ, সুন্দৰ পৰিৱেশ ইয়াত দেখিছে চাৰিওপিনে পৰা, ইয়াত দেখিছে সুন্দৰ পৰিৱেশ, খুব ধুনীয়া বনাইছে পাৰ্কখন। আৰু সেইখিনিতে মানে হৈ পিনে চাংঘৰ এটা আছে, তাত গৈ উঠিমগৈ, চাংঘৰ এটা বনাই দিছে, ত' ব'লক ভালকৈ আপোনাক গোটেই ৰাউণ্ডকৈ দেখাই লওঁ, তাৰপিছত আমি নাৱত গৈ উঠিম, চাংঘৰত গৈ উঠিম, ব'লক। লাগিছে ক'ব, একদম পূৰা ধুনীয়া পৰিৱেশ হৈছে, চাওক একদম চাৰিপিনে পৰা একদম পূৰা চফাই চফা, একদম একো মানে লেতেৰা নাই, আৰু লগতে কিমান ডাঙৰ পৰিৱেশ দেখিছে, ইমান ইমান ধুনীয়া, এইটোকে কয় ধুনীয়া পৰিৱেশ, নেচাৰেল পৰিৱেশ গাঁৱৰ মাজত, ইয়াত দেখিছে চাৰিপিনে পৰা একদম কিমান চফা পৰিৱেশ, আৰু খুব ধুনীয়া লাগিছে চাই। আৰু লগতে সৰু ল'ৰা ছোৱালী খেলিব পৰা বস্তু বনাই থৈছে যাতে সৰু ল'ৰা ছোৱালী খেলিব পাৰে, চ' আমিও অকণমানকৈ উঠিমগৈ, চাই থাকক ভিডিঅ'টো স্কিপ নকৰিব। আহিব দিয়া
Bisa lebih ini. দেখিলে আমি দুটা উঠি মনে ইয়াক পেলাব লওঁতে ইয়াক পেলাব লওঁতে একদম মই নিজে পৰি গ'লো ধপকে মজা লাগিলে বহুত দিনৰ মূৰত একদম কৰিছোঁ এতিয়া উঠি বৰ্তমান দেখা নাই কোনো গালি নিদিলে আগৰবাৰ যোগীবা উঠিলে গালি দিছিলে এতিয়া দিলে বুলিহে চ' ভাল লাগিছে উঠি সকলো দিনবোৰ মনত পৰিছে একদম মজা লাগি গ'ল কালি পৰিলোঁ গ'লো মানে এতিয়া চাংগলো চাবলৈ গৈ আছোঁ ইয়াত দেখিছে কিমান ধুনীয়া তলৰ পৰা বাহেদি বনাই থৈছে চ' বলক ওপৰৰ পৰা চাওঁগৈ কেনেকুৱা কি ভিউটো এতিয়া আমি চাংঘৰ ঠেলো ইয়াত দেখিছে এনেকৈ উঠি আহি এতিয়া আমি উঠি আছোঁ চাংঘৰ ইয়াৰ চাংঘৰত দেখিছে আৰু এইপিনে দেখিছে একদম ধুনীয়া দেখিছে ওপৰৰ পৰা বতাহ একদম গছা বতাহ এইপিনে সেইপিনে নাও চলাই আছে সেইবোৰ মানুহবোৰে আৰু তলত যাতে বাঁহে বাঁহ মানে হিলি আছে বাৰু ভাঙি নপৰিলে হয় খুব ধুনীয়া বতাহ মাৰিছে আৰু ইয়াত চাংঘৰত মানে কি হয় ঘৰৰ পৰা যদি খাবলৈ বস্তু বনাই লৈ আনে ইয়াত বহি খাব পাৰিব সেইটো মানে দিয়ে ত' অকণমান দিন ময়ো বহিছোঁ বতাহ লৈছোঁ ধুনীয়া লাগিছে চাংঘৰটো একদম মজা লাগিছে গছজোপাও ভাল লাগিছে সেইডোখৰ এই গছজোপা এনেকৈ কৰি উঠিব পাৰি ওপৰত দেখিছে কেনেকৈ ত' ভাল লাগিছে মানে আজি এই প্লেচটো আহি আৰু মানে খুব সুন্দৰ প্লেচ খুব ধুনীয়া ঠাই মানে খুব প্ৰাকৃতিক পৰিৱেশৰ ওপৰত মানে খুব ধুনীয়া লাগিছে আজি ঠাইডোখৰ এতিয়া আমি গৈ আছোঁ নাও চলাবলৈ নাও উঠিম বহুত দিন মই নাও উঠি পোৱা নাই মানে চলোৱা নাই বহুত আগতে উঠা এতিয়া নাও উঠিম নাওখনৰ কাৰণে ৱেইট কৰোঁ আমি তিনিটা মানে নাওত একেলগে উঠিম সেইখনতে মানে তিনিটা উঠিব পাৰি ৱেইট কৰক এয়া আমি একদম নাও উঠিলোঁ এতিয়া ইয়াত আমি ব'টিং কৰি আছোঁ এয়া আমাৰ চহানু ব্লগ বনাই আছে ইয়াত দিব্য দেখিছে একদম নাওত বহি আছোঁ ইয়াত আমি গৈ আছোঁ আৰু সেইপিনেও মানে আৰু কেইটামান নাৱৰীয়া গৈ আছে এনেইতো আমি ক'বলৈ গ'লে চাইকেল আছে চাইকেল মাৰি মাৰি হৈছে এতিয়া পেডেল মাৰি মাৰি বেলেগ পিনে গৈছোঁ এইটো পোনাই থাকিব লাগিব নহ'লে বৰ দিগদাৰ হৈ যাব চাইকেল মাৰি মাৰি নহয় আজি নাও মাৰি মাৰি অ' ক'ত গৈছোঁ নাও মাৰি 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 আমি ৰং চাইড গৈছোঁ হৈড চাইড গৈছোঁ ৰং চাইড গৈছোঁ এইড চাইড যাব লাগে আমি এই চাইড চাইড ঘূৰিব লাগিব ভাল লাগিছে বহুত দিনো মই নাৱত উঠিছোঁ মানে বহুত ভাল লাগিছে খালি লাইফ জেকেট পিন্ধিব লাগিব লাইফ জেকেট নাই সাঁতুৰিব নাজানো অ' নাও পেডেল মাৰি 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 অ' ভণ্টি নাও চলাই যাওঁ মানে দিব নাও চলাই যাম ন ভণ্টি আছিলে বহুতো সেইপিনে ঘূৰিব পাৰি আৰু এইপিনেও ঘূৰিব পাৰি এপাক ঘূৰিব পাৰি মই দেখাইছিলোঁ কিন্তু ইয়াত এতিয়া দলংখন আছে কাৰণে মানে যাব নাই দলংখনৰ কাৰণে যাব নাই দলংখন মানে ভাঙি আছে নহ'লে লাগি থাকিব ফাটি যাব ফাটি গ'লে আৰু আমি গোটেইকাল তলত সোমাম আৰু পানীত এতিয়া দিব্য ইয়াত উঠি ল'লে গৈ আছোঁ আৰু পেডেল মাৰি মাৰি গৈ আছোঁ আহিলোঁ এটা মেলোহা ঘৰ বুলি কৈছে মানে একদম খুব ধুনীয়া মানে গছ গছনিয়ে আৱৰি ধৰা হয় মানে খুব ধুনীয়া পৰিৱেশে মানে মাজে মানে সজাই থৈছে ইয়াত দেখিছে ইয়াত মানে এতিয়া সোমাই দেখাব পাৰিলোঁ তেন্তে মানুহজন নাই ডক্টৰজনৰ ঘৰ বুলি শুনিছোঁ আৰু লগতে মানে ইয়াত বহুত কিবাকিবি বহুত ভাল ভাল বস্তু আছে বুলি কৈছে মানে সজাই থোৱা মানে ধুনীয়াকৈ হৈছে দেখিছে ডেকোৰেশ্যন কেনেকৈ কৰিছে কিমান ধুনীয়া ডেকোৰেশ্যন মানে এটা জংঘলৰ মাজত আছে থকা নিচিনা লাগিছে জংঘলৰ মাজত ঘৰ আছে বুলি কোনে গম পাব চ' কোনে ক'ব বোলে এনেকুৱা জংঘলৰ ভিতৰত মানে ভিতৰতো মানে গোজে গছ গছনি ভৰপূৰ হৈ আছে চ' সোমাব দিয়াহেঁতেনতো সোমাই দেখালোহেঁতেন চ' বেলেগ মানুহ নাই চ' বেলেগ নাহি
চাম কি আছে ভিতৰত কেনেকুৱা কি বস্তু লগতে হেপিনে পিনে বহিবলৈ জায়গা আছে চাও ইমান ধুনিয়াকৈ একদম সিজিল কৈ বহিব কেনেকৈ জায়গা বনাই থৈছে হেপিনো আছে হে গজুপা দেখিছে যে জুপা গজুপা এনেকৈ তাতো বহিবলৈ সুন্দৰকৈ বহিবলৈ জায়গা আছে মানে খুব ভাল লাগিছে ভাল ধুনীয়া পৰিৱেশত আছে মানে ঘৰটো আৰু একদম চাওক সেয়া চাওক ঘৰখন কেনেকৈ গছৰ মানে গোটেই চাৰিপিনৰ পৰা গছ গছনি ভিতৰত মানে আছে গছ ঘৰটো দেখিছে একদম মানে খুব ভাল লাগিছে চাই খালি মানে পাৰ্কখনৰ পৰা অকণমান আগত আহিলে মানে ফিল্ডখন আছে এই ফিল্ডখনৰ ওচৰতে আছে এই ঘৰটো দেখিছে কিমান সুন্দৰকৈ একদম সজাই দিছে ভাল লাগিছে একদম এতিয়া ওলাই আহিলোঁ খুব ধুনীয়া প্লেচ খুব সুন্দৰ পৰিৱেশ আৰু খুব ভাল লাগিলে আজি ইয়াত আহি আৰু যোনে যোনে সকলে নাই অহা সোনকালে আহিব পাৰিব লগতে বহুতে আহিছে চাগে নাই অহা তথাপিও ইয়াত আহিব পাৰিব আৰু লগতে চাংঘৰ আৰু পিনে নাৱত চলাই নাও চাংঘৰত উঠিলোঁ ভাল লাগিলে নাৱত উঠিলোঁ বহুত দিনত উঠিলোঁ লগতে ইয়াত পৰিৱেশটো খুব নিজান সান্দহুত সুন্দৰ পৰিৱেশ কাৰণে বিশেষকৈ ভাল লাগিছে মোৰ চ' আজি ব্লগটো ইয়াতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব পুনৰ আহিম নতুন এটা ভিডিঅ'লৈ আপোনাৰ সকলো আগত ইয়াতে আজি ব্লগটো সামৰিছোঁ সান্দহিষ্ট পৰিৱেশ আহি সুন্দৰ পৰিৱেশ আহি দেখুৱালোঁ আপোনালোকৰ লগত চ' ইয়াতে সামৰিছোঁ বাই বাই।